গাইজ, ফেমাছ হাওৰা ব্ৰিজখন এদিন নহয় এদিন ভাঙি পৰাটো খাটাং। আৰু কেলৈ ভাঙি পৰিব, কিয় ভাঙি পৰিব, কোনটো টাইমত ভাঙি পৰিব, গোটেইখিনি জানিবৰ কাৰণে লেটছ কণ্টিনিউ উইথ মি। গাইজ, মই আপোনাৰ আছোঁ হাওৰা জংচন। চ' হাওৰা জংচনৰ পৰা হাওৰা যিখন ব্ৰিজ, চ' ক্লিয়াৰলি দেখা পায়। চ' দিছ ইজ দ্য হাওৰা ব্ৰিজ। আৰু জানে এটা কথা, হাওৰা ব্ৰিজখনত ন কমপ্লিটলি পিয়'ৰ ফিজিক্স এপ্লাই কৰিছে ব্ৰিটিছে। বিকজ হাওৰা ব্ৰিজখন যেতিয়া আপোনালোকে চাব ন, মই কেলাই পিয়'ৰ ফিজিক্স এপ্লাই কৰা বুলি কৈছোঁ, দেখা পালে নিজে ক'ব। এনিৱেজ গাইজ, এতিয়া বাজিছে নিয়াৰ বাই 5:15 হৈছিলে। তো মই এইটোৱে আপোনাৰ 5:15 বা 5:30 বজাৰ দৃশ্য, এইটো ৰাতিপুৱা। এণ্ড দেখিবলৈ পৰে কি মজা ন, মানে ফিলিং ইজ অসম গাইজ। চ' বঢ়িয়াকৈ হাওৰা ব্ৰিজৰ ওপৰেৰে মই পূৰা খোজকাঢ়িছোঁ। চ' এটা ড্ৰিম আছিলে, চ' সেইটো ফুলফিল কৰিবলৈ মই গৈ আছোঁ। চ' লেটছ কণ্টিনিউ উইথ মি। চ' গাইজ, মই যেনেকৈ কৈছিলোঁ, চ' দ্য পিয়'ৰ ফিজিক্স ইজ এপ্লাইড ইন হিয়াৰ। বিকজ যিখন ব্ৰিজ ন, ব্ৰিজখন কমপ্লিটলি আপোনাৰ ওপৰৰ ফালে টানি ৰাখি দিছে। তলৰ ফালে এনেকুৱা এখন ব্ৰিজ যিখন ব্ৰিজত কোনো এটাও সূতা নাই, ইমান দীঘল। নিয়াৰ বাই আপুনি ধৰি লওক 6 কিলোমিটাৰ 7 কিলোমিটাৰ যাব লাগিব, বা 3-4 কিলোমিটাৰ যিয়ে নহওক আৰু, মানে ইমান ডাঙৰ ব্ৰিজ, হুগলী ৰিভাৰটো তলৰে গৈছে। তো তেনেকুৱা এখন ব্ৰিজ কেনেকৈ ইমান বিজি এৰিয়া, হাওৰা ব্ৰিজখন আটাইতকৈ মানে বিজি, আৰু তেনেকুৱা এখন ব্ৰিজত আপোনালোকে চাব পাৰে এটা সূতা নাই ওপৰৰ ফালে টানি ধৰিছে। ব্ৰিটিছক কিন্তু মানিব লাগিব। চ' ডেট টাইম আমি কেনেকৈ তেওঁলোকে ইমানখিনিলৈকে ঢুকি পাইছিলে, বাট তাত এই ৰাতিপুৱাৰ যিটো দৃশ্য ন, বহুত ধুনীয়া হয়। চ' এইখনে ফেমাছ হাওৰা ব্ৰিজ। চ' এইখন আমি মই ৰাতিপুৱাই যিটো আপোনাৰ ফটোটো কাভাৰ কৰিবলৈ পাইছোঁ ন, ভিউটো, চ' মই পাৰ্চনেলি ন, মই বহুত খোজ কি কম গাইজ, কেনেকুৱা লাগি আছিলে, মানে সুৰসুৰীয়া এটা হাৱা, এটা মানে ইমান ধুনীয়া এটা হাৱা আৰু, মানে আৰু ৰাতিপুৱাৰ হাৱাটো হাওৰা ব্ৰিজত। যেতিয়া আপোনালোকে আহিব কলকাতালৈ ন, যেতিয়া আপোনালোকে হাওৰা ব্ৰিজ ৰাতিপুৱা 5:00 বজাৰপৰা ধৰি লওক 5:45 মানলৈকে ন, যিটো এটা হাৱা আহি থাকে ন, কি ক'ম, আপোনালোকে নিশ্চয় ৰিয়েলাইজ নিশ্চয় কৰিবলৈ পাৰিছে। বিকজ চক মানুহবিলাকে এনেকৈ পাৰ হৈ গৈ আছে। চ' গাইজ গাইজ গাইজ, যে মোৰ এটা যিটো ড্ৰিম আছিলে আপোনাৰ হাওৰা যিখন ব্ৰিজ, সেইখন ব্ৰিজ মানে খোজকাঢ়ি যাবলৈ মন আছিলে, এস্পেচিয়েলি মৰ্ণিং টাইমত। আৰু মই কি ক'ম, মই বহুত মানে বঢ়িয়া এটা ফিল, মানে বহুত ভাল লাগে। চ' এটা কথা কওঁ আপোনালোকক, মানে এটা বস্তু শ্বেয়াৰ কৰি দিওঁ, হাওৰা ব্ৰিজৰ কথা এটা। গাইজ, মই যেনেকৈ কৈছোঁ, হাওৰা ব্ৰিজত কোনো ধৰণৰ তলৰ পিনে সূতা নাই। ইন জেনেৰেলি আমি যিবিলাক আপোনাৰ ব্ৰিজ দেখিছোঁ, চবতে সূতা থাকে, ইয়াতে কমপ্লিটলি একদম কোনো ধৰণৰ সূতা নাই, জাষ্ট দুটা সূতা, এটা ইটো মূৰত এটা সিটো মূৰত। চ' গাইজ, এটা কথা গম পাইনে নাই, হাওৰা ব্ৰিজখন দিনৰ 12:00 বজাত আৰু ৰাতি 12:00 বজাত 4 মিনিটৰ কাৰণে কমপ্লিটলি বন্ধ কৰি দিয়ে, মানে ব্ৰিজ ষ্টপ কৰি দিয়ে, কোনো গাড়ী যান বাহন একো এইপিনে ওপৰে মানে চলাব নোৱাৰে। কেলে জানে, মানে এটা বিলিফ স্থানীয় ৰাইজত, যিদিনাখন হাওৰা ব্ৰিজখন ভাঙি পৰিব, মানে হাওৰা ব্ৰিজখন যিদিনাখন কমপ্লিটলি ডেষ্ট্ৰয় হ'ব, ভাঙি পৰিব, সেইদিনাখনৰ টাইমটো হ'ব ৰাতি 12:00 বা দিনৰ 12:00, এইটো এটা স্থানীয় ৰাইজৰ বিলিফ হয়। গুড মৰ্ণিং গাইজ, মই হাওৰা ব্ৰিজত, আই মিন যেতিয়া চিটিৰ ফালে যাব লগা হ'ব ন, তেতিয়াহ'লে হাওৰা ব্ৰিজটো কানেক্ট কৰিবই লাগিব। আৰু এই হাওৰা ব্ৰিজতো হিষ্ট্ৰী বহুত আছে ভাই, মই কৈ যাই থাকিম আপোনালোকক কি হিষ্ট্ৰী কি হিষ্ট্ৰী নহয়, কিন্তু সাংঘাতিক ধৰণৰ ছিগনিফিকেণ্ট আছে। চ' আমি গৈ আছোঁ চিটিৰ ফালে। ত' কথাটো হ'ল, এইফালে কমপ্লিটলি চাব পাৰি যাম। চ' গুড মৰ্ণিং, গুড মৰ্ণিং, মজা লাগিছে ন, অলৌকিক হয়, বহুত বঢ়িয়া, সবচে ভাল লাগিছে। চাওক এই ওপৰৰ ফালে ন, ওপৰৰ ফালে ব্ৰিজখন টানি ৰাখিছে কমপ্লিটলি। চ' সেইটো সময়ত মানে বিপুল 100 বছৰ আগতে ক'ব লাগিব,
সেইটো সময়তে এটা এনেকুৱা মানে এটা কনচেপ্ট পিউৰ ফিজিক্স এপ্লাই কৰিছে ইয়াতে যিটো সময়তে আপোনাৰ টেকনলজি মানে সেইখিনি লেভেলত যোৱাই নাছিলে তো সেইটো সময়তে আপোনাৰ হাওৰা ব্ৰিজ আৰু এটা আৰু ডাঙৰ কথাটো হ'ল যে হাওৰা ব্ৰিজখন ন কমপ্লিটলি আপোনাৰ কানেক্ট হৈ য'ত হৈ আছে তলৰ ফালে এটা পোষ্টো নাই য'ত ছাপৰ্ট দিব পাৰে চ' এইকাৰণে কমপ্লিটলি কি কৰিছে চব ওপৰ পিনে যদি চাই টানি ৰাখিছে ন এতিয়া ওপৰৰ ফালে টানি ৰাখিছে আপোনালোকে লাগিব যে ব্ৰিজখন ওপৰতে আছে আচলতে ব্ৰিজখনৰ তলত এইপিনে খোজকাঢ়ি গৈ আছো চ' ওপৰে টানি ৰাখিছে চ' এইকাৰণে কৈছো মই ইয়াত পিউৰ ফিজিক্স এপ্লাই কৰিছিলে তো এনিৱেজ ব্ৰিটিছক কিন্তু মানিব লাগিব ভাই এনিৱেজ গাইজ মই মমতা বাইদেউৰ চহৰ এয়াই হ'ল হাওৰা ব্ৰিজ হাওৰা ব্ৰিজত মই কমপ্লিটলি ষ্টেচনত নামি হাওৰা ষ্টেচনত নামি পূৰা খোজকাঢ়ি আছো কোনটো অ' গাইজ কি বুলি ক'ম বহুত ধুনীয়া লাগিছে সারা দেশে কেন সারা বিশ্ব এমনি ছিল আর একটু নাই একে অযত্নে নষ্ট হতে দেবেন না এই দিনটো মোৰ কাৰণে মেমরি হৈ গল আমি মই পুৰা হাওৰা ব্ৰিজত ছটা বজাত ৰাতিপুৱাই মানে খোজকাঢ়ি আছো আৰু হাৱাও কি ধুনীয়া হাৱা মানে কলকাতাৰ হাৱাটো ষ্টাৰ্ট হয় হাওৰা ব্ৰিজৰ পৰাই মানে হাওৰা জংচনৰ পৰাই নামিয়ে যে বাহিৰলৈ ওলাই আহিব চিটিলৈ যাব দেন দ্য ব্ৰিজ ইজ কানেক্টেড আৰু এই ব্ৰিজৰ পৰাই কলকাতাৰ সুন্দৰ হাৱা একেবাৰে ষ্টাৰ্ট হয় নেক্সট গাইজ চ' মই শ্বেয়াৰ কৰি দিলোঁ আপোনালোকক চ' থেংক ইউ চ' মাছ এভৰিৱান বাইদেউ মই বহুত দিনৰ মূৰত আপোনালোকৰ পৰাই মানে আহিলো তেনেকে ব্লগ চব বনাবলৈ নাই বাৰু কেতিয়াবলৈ আজি মানে আহোঁ আৰু চ' এটা হিষ্টৰিকেল প্লেচ মন আছিলে আহিবলৈ চ' মোৰ কিবা এটা কামো আছিলে চ' এটা ছেম মোমেণ্ট ভাবিলোঁ আপোনালোকৰ লগত হাওৰা ব্ৰিজখনো মই শ্বেয়াৰ কৰি দিওঁ বাই গুড মৰ্ণিং এভৰিৱান গুড মৰ্ণিং গাইজ ফাইনেলি আমি হাওৰা ব্ৰিজ একদম পাৰ হৈ আহিলোঁ আৰু এইখিনি হাওৰা ব্ৰিজ খিৰিকম গম পাইছেনে খিৰিকিৰ খিৰিকিৰ এটা বতাহ আহি আছে আৰু সেই বতাহৰ মাজত মই যেনেকৈ কৈছো ন হাওৰা ষ্টেচনৰ পৰা ওলাই আহি এইখন ব্ৰিজ কানেক্ট হয় মানে চিটিৰ কাৰণে যাবৰ কাৰণে আমাৰ কি হাওৰাটোৱে কিবা বেলেগ পৰিৱেশ হয় না ভাই আমি কেনেকৈ আহিছোঁ ঘূৰিব আহিছোঁ ঘূৰিব আহিছোঁ আৰু লগতে এটা মজাও কৰিব আহিছোঁ আৰু লগতে আপোনালোকো মানে মজা দেখাবলৈ আহিছোঁ আৰু লগতে মোৰ কিবা এটা কাম আছে বেষ্ট ফিলিংছ লাইফৰ চ' থেংক ইউ চ' মাছ এভৰিৱান